নমস্কাৰ অসমবাসী ৰাইজ। আজি মই গৈ আছোঁ বান্ধৱীৰ ওচৰলৈ, তাৰমানে মোৰ বেষ্ট ফ্ৰেণ্ডৰ ওচৰলৈ। তাই এখন ধুনীয়া ৰেষ্টুৰেণ্ট খুলিছে। অলপ আগত যে আপোনালোকে ভিডিঅ'টো দেখা পাইছে, সেইখন তাইৰে ৰেষ্টুৰেণ্ট হয়। আৰু এয়া আমি গৈ আহি পালোঁ। দেখিছেনে, মানুহ পূৰা ভিৰ, কাৰণ আজি অ'পেনিং হয় ৰেষ্টুৰেণ্টখন। আৰু অ'পেনিং দিনাখনেই ইমান মানুহ। আৰু ইয়াতে দেখিছেনে, দীঘলী পুখুৰীৰ ফেমাছ আলু স্পাইল পটেটো। আৰু ইয়াতে ৰাতিলৈকে পূৰা চলিছে, পূৰা মানুহ ভিৰ। যোনে যোনে দীঘলী পুখুৰীত গৈ পোৱা নাই, খাই পোৱা নাই, তেওঁলোকে ইয়াতে আহক আৰু আহি স্পাইল পটেটোৰ সোৱাদ লওক। আৰু এয়া দেখিছেনে, ইমান ধুনীয়া জেগা। আৰু এইজনীয়ে হয় মোৰ মৰমৰ বান্ধৱী। আৰু তাই কৈ আছে ভিডিঅ' নকৰিবা কৈ আছে। আৰু আপোনালোকক এয়া মই দেখাব খুজিছোঁ, দেখিছেনে, ইমান ধুনীয়া গছজোপা ধুনীয়া কৰি ৰাখি তাৰ ওচৰতে এনেকৈ কৰি বনাইছে ৰেষ্টুৰেণ্টখন। আৰু ৰেষ্টুৰেণ্টখনত গৈ ইমান ভাল লাগিছে। আৰু ইমান ধুনীয়া জেগাখিনি, ইমান প্ৰাকৃতিকৰ গোটেইখিনি সৌন্দৰ্য গোটেইখিনি আছে। গছ বন কাটি যাতে একো নতুন কৰি হেৰি কৰা নাই। তাতে যিখিনি আছে সেইখিনি বস্তু লৈয়ে, গছ গছনিক লৈয়ে ধুনীয়া কৰি এখন ৰেষ্টুৰেণ্ট খুলিছে। এয়া দেখিছেনে, এইফালেদি গৈ আৰু আপুনি এইফালে এখন বাঁহৰ ব্ৰিজ বনাইছে। সেই ব্ৰিজখন দি গৈ ৰেষ্টুৰেণ্টখন পাম আমি। এয়া দেখিছেনে, মানুহ আৰু চেলফি উঠা মানুহটো ক'বই নালাগে। আজিকালি ফটোৰ যুগ বুলি ক'ব লাগিব। ফটো নুতুলিলে নহ'বই। মানুহ ক'বই নালাগে, হিচাপ কৰিব নোৱাৰি, ইমান মানুহ হৈছে। আৰু এয়া ৰেষ্টুৰেণ্টখন। আৰু ইয়াতে ঠাণ্ডা আইচক্ৰীম সকলোৰ ব্যৱস্থা কৰা হৈছে। এয়া ফ্ৰিজটোত গোটেইখিনি ঠাণ্ডা ষ্টকত আছে। বহুত ভাল বিক্ৰী হৈছে। আৰু এয়া হ'ল আমাৰ বাইদেউ, মোৰ বান্ধৱীজনীৰ বাইদেউ। তেওঁৱে একাউণ্টেণ্টত আছে, তাৰমানে কেছত। আৰু এয়া দিছে, মই বাহিৰৰ পৰা আপোনালোকক দেখাই আছোঁ। এয়া ইমান ধুনীয়া দৃশ্য। আৰু বহুতখিনি বস্তু বনোৱা হোৱা নাই। ইয়াতে মই আপোনালোকক নলবাৰী ষ্টেচনৰ এটা খাচ বস্তু দেখাব ওলাইছোঁ। এয়া নলবাৰী ষ্টেচন হয়। আৰু এইখন এটা ডাঙৰ পাহাৰ। এই পাহাৰখন মাজেদি কাটি ৰেল ষ্টেচনৰ বহোৱা হৈছে। এয়া দেখিছেনে, এখন পাহাৰ হয় আচলতে। এখন পাহাৰ মাজেদি কাটি দুই ভাগ কৰি এই মাজেদি ৰেল ষ্টেচন বনোৱা হৈছে। আৰু ইয়াতে যদি আপোনালোকে আহিব খোজে, কেইদিনমান পিছত আপোনালোকে আহিলে আৰু বহুত ধুনীয়া বস্তু দেখা পাব। কাৰণ ইয়াৰ ওপৰেদি মানুহ যে যায়, ৰেলিং নে কি কয়, সেয়া বনাই আছে। আৰু এইখন এখন ষ্টেচন নহয়, এখন গাৰ্ডেনৰ নিচিনা ধুনীয়া বনাব। তাতে সৰু ল'ৰা ছোৱালী আহি খেলিব পাৰিব আৰু ফুৰিব পাৰিব। আৰু ইয়াৰ হ'ল এইখিনিয়ে জেগাখিনি বেলেগ এটা লুক দিয়া হ'ব। বৰ্তমান বনাই আছে, হোৱা নাই, কিন্তু বহুত জল্দি হৈ যাব। আমি বান্ধৱীজনীৰ লগত কথা পাতি চাম কেতিয়ালৈকে সম্পূৰ্ণ হ'ব। আৰু এই ঠিকনাটো হ'ল এই জেগাখিনি গোৱালপাৰা দুধনৈ নলবাৰী ষ্টেচন। বহুত কষ্ট কৰি আছে, এইখিনি মেনেজ কৰি আছে তাই। তাৰ লগত এজনী দাদাও আছে। কেতিয়ালৈকে কমপ্লিট হ'ব এইখিনি কোৱাচোন? ছেপ্টেম্বৰ নহ'লে অক্টোবৰ। ছেপ্টেম্বৰ নহ'লে অক্টোবৰৰ পৰা কমপ্লিট হৈ যাব। টাইমখিনি ক'ব নোৱাৰোঁ আৰু কেতিয়া হয়। তেতিয়া আপোনালোকে আহিব, এটা ধুনীয়া বেলেগ পৰিৱেশ দেখা পাব। আৰু বেলেগ এখন ষ্টেচন দেখা পাব, যোনখন ষ্টেচন মানুহে সৌন্দৰ্যৰ ওপৰত উদাহৰণ দিব। বাকী এই হয় মোৰ প্ৰিয় বান্ধৱী। তাইকে লগ ধৰিব আহিছিলোঁ। তাৰ বাহানাত তাইৰ কামখিনিও চালোঁ, বহুত ভাল লাগিছে। মহিলা হয়, এজনী ছোৱালী হয়, তাই আগবাঢ়ি আহিছে। এনেকৈ আমি সকলোৱে আগবাঢ়ি যাব লাগে।